নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল এম আছাম নামৰ এই চেনেলটোলৈ। আপোনালোকে যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত সোমাইছে তেনেহ'লে ৰঙা যিটো ছাবস্ক্ৰাইব বাটন আছে সেইটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পোনপ্ৰথমতে আপোনালোকে পায়। বন্ধুসকল, আপোনালোকক আজি হোৱাটছএপৰ এটা টিক্সৰ বিষয়ে ক'ম, যিটো টিক্স হয়তো আপোনালোকে বহুতেই নাজানে আৰু বহুতে হয়তো জানিব পাৰে। ঠিক আছে বন্ধুসকল, তেনেহ'লে দেৰি নকৰোঁ ব'লক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমতে আপোনালোকে কি কৰিব, যদি আপোনালোকৰ গাৰ্লফ্ৰেণ্ডে আপুনি হয়তো বেলেগৰ লগত কথা পাতিছে বা হোৱাটছএপত চাটিং কৰিছে, কি কৰিছে নকৰিছে গোটেই ডিটেইলছ বিচাৰিব পাৰে। বোলে তুমি কাৰ লগত কথা পাতিছা, মোৰ গোটেই ডিটেইলছখিনি দিয়া, এনেকৈ ক'ব পাৰে। আপুনি হয়তো স্ক্ৰীনশ্বট মাৰি দিব পাৰে, কিন্তু মই আজি এনেকুৱা এটা টিক্সৰ বিষয়ে জনাম যিটো টিক্স ইউজ কৰিলে আপুনি গোটেইখিনি 1 ছেকেণ্ডত আপোনালোকে দি দিব পাৰিব। গতিকে কেনেকৈনো পাৰিব গোটেইখিনি মই ক'ম, গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক। ঠিক আছে বন্ধুসকল, হোৱাটছএপত খুলি ল'ব আৰু হোৱাটছএপত মই যিকোনো এজনক মই দেখাই দিছোঁ। ঠিক আছে, এইজনক মই কি চাটিং কৰিছোঁ এইবিলাক গোটেইবিলাক বহুত আছে, গোটেইবিলাক স্ক্ৰীনশ্বট মাৰালে দেৰি হৈ যাব। গতিকে আপোনালোকে কি কৰিব, ইয়াতে 3টা ডট আছে দেখিছে, 3টা ডট ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনাৰ দেখা পাইছে মোৰ অপশ্যন, মৰত ক্লিক কৰিব। মৰত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনাৰ কেয়াৰৰ ফালে এটা দেখিছে এক্সপৰ্ট চাৰ্টত কি কৰিব, ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। আপোনালোকে ইয়াতে উইদাউট মিডিয়া ক্লিক কৰিব। উইদাউট মিডিয়া ক্লিক কৰাৰ লগে আপোনালোকৰ হোৱাটছএপলৈ ক'ড চেণ্ড কৰিব। এতিয়া আহিব, আপুনি হোৱাটছএপ ক্লিক কৰিব। হোৱাটছএপ ক্লিক কৰাৰ লগে আপুনি যালৈ আপুনি পঠাব, ঠিক আছে, মই একেলগে পঠাই দিম। ঠিক আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ঠিক আছে, ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপুনি এটা দেখিছে টেক্সট এটা গৈছে, এইটো PDF ফাইল হয় একচুৱেলি। এইটো PDF ফাইলটো আপুনি যেতিয়া অন কৰিব তেতিয়া আপুনি ধুনীয়াকৈ গোটেইখিনি দেখা পাব, কি মই কৰিছিলোঁ, তেখেতসকলক কি মেছেজ দিছিলোঁ, কিমান টাইমত দিছিলোঁ, কেতিয়া দিছিলোঁ, গোটেইখিনি ডিটেইলছ ইয়াতে পাই যাব। অৰ্থাৎ এইটো PDF যদি ক্ৰিয়েটৰ বা PDFৰ ছফ্টৱেৰটো থাকে আপোনাৰ, তেতিয়াহ'লে ভালদৰে ওলাব। মই PDFৰ ছফ্টৱেৰটো নাই এতিয়া, সেইটো কাৰণে বেলেগকৈ ওলাইছে। ঠিক আছে বন্ধুসকল, আজিলৈ ইমানে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু তলত কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব। ঠিক আছে।